তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে আপুনিও আবেদন কৰিছিল নেকি? যদিহে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ বাবে আপুনি আবেদন কৰিছিল, তেতিয়াহ'লে এই খবৰ, এই বাতৰি আপোনাৰ বাবে, কিয়নো পুনৰবাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জত নিজৰ নাম ইতিমধ্যে পঞ্জীয়ন কৰিব লাগিব। এই মুহূৰ্তত আমি গ্ৰাফিক্সৰ জৰিয়তে খবৰ জনাবলৈ চেষ্টা কৰিম। ইতিমধ্যে গুৰুত্বপূৰ্ণ খবৰ জনাইছো, তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ আবেদন কৰাসকলৰ বাবে ডাঙৰ খবৰ, নিয়োগ বিনিময় কেন্দ্ৰত অৰ্থাৎ এমপ্লয়মেণ্ট এক্সচেঞ্জত পুনৰ পঞ্জীয়ন কৰিব লাগিব নিজৰ নাম। অসম চৰকাৰে প্ৰকাশ কৰিছে জৰুৰী জাননী। এই মুহূৰ্তত জনাইছো, অসম চৰকাৰে ইতিমধ্যে প্ৰকাশ কৰিছে, জৰুৰী জাননী প্ৰকাশ কৰিছে, সেৱা কিন্তু এপত গৈ পঞ্জীয়ন কৰিব লাগিব নিজৰ নাম। চলিত মাহৰ ভিতৰতে পঞ্জীয়নভুক্ত কৰিব লাগিব নিজৰ নামটো, নহলে পৰীক্ষাত অৱতীৰ্ণ হব নোৱাৰিব পাৰে প্ৰাৰ্থীসকল। কিন্তু কেনেকৈ পঞ্জীয়ন কৰিব লাগিব নিজৰ নামটো, সেয়া আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম। সেৱা সেতু এপত নিজৰ নাম পঞ্জীয়ন কৰিব লাগিব তৃতীয় চতুৰ্থ বৰ্গত আবেদন কৰাসকলৰ বাবে। এই খবৰ আমি যেনেকে জনাইছো, আৰু বৰ্তমানলৈকে মাত্ৰ 50,000 প্ৰাৰ্থীয়েহে এপত অন্তৰ্ভুক্ত কৰিছে, এই এপটোত অন্তৰ্ভুক্ত কৰিছে নিজৰ নাম। আমি জনাইছো ইতিমধ্যে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ আবেদন কৰাসকলৰ বাবে ডাঙৰ খবৰ, যদিহে আপোনালোকে আবেদন কৰিছিল তেতিয়াহলে এই খবৰ আপোনাৰ বাবে, কিয়নো নিয়োগ বিনিময় কেন্দ্ৰত অৰ্থাৎ এমপ্লয়মেণ্ট এক্সচেঞ্জত পুনৰ নিজৰ নামটো পঞ্জীয়ন কৰিব লাগিব। যেনেকৈ অসম চৰকাৰে প্ৰকাশ কৰিছে জৰুৰী জাননী, ইতিমধ্যে অসম চৰকাৰে প্ৰকাশ কৰিছে, সেৱা সেতু এপত গৈ পঞ্জীয়ন কৰিব লাগিব নিজৰ নাম, পঞ্জীয়ন কৰিব লাগিব, আৰু চলিত মাহৰ ভিতৰতেই পঞ্জীয়নভুক্ত কৰিব লাগিব নিজৰ নাম, নহলে কিন্তু পৰীক্ষাত অৱতীৰ্ণ হব নোৱাৰিব পাৰে। যিসকলে প্ৰাৰ্থীয়ে এমপ্লয়মেণ্ট এক্সচেঞ্জত পুনৰবাৰ নিজৰ নাম পঞ্জীয়ন নকৰে, তেতিয়াহ'লে কিন্তু পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰিব পাৰে প্ৰাৰ্থীসকল।